নমস্কাৰ বন্ধু বান্ধৱসকল পুনৰ স্বাগতম জনালো মোৰ এই NetZone Assam YouTube চেনেললৈ আজি মই তোমালোকক এই ভিডিঅ' মাধ্যমে দেখাবলৈ গৈ আছো যে তোমালোকে কেনেকৈ তোমালোকৰ আধাৰ কাৰ্ডত থকা ভুল নাম বা ভুল এড্ৰেছ মোবাইল নম্বৰ ইত্যাদি কেনেকৈ শুদ্ধ কৰিব বা কাৰেকশ্যন কৰিব আজি মই এই ভিডিঅ'ৰ জৰিয়তে তোমালোকক সম্পূৰ্ণ ইনফৰমেশ্যন দেখুৱাম ভিডিঅ'খন বেছি দীঘলীয়া নহয় তাৰ বাবে তোমালোকে ভিডিঅ'খন সম্পূৰ্ণ ওৱাচ কৰিবা আৰু মোৰ এই টপিকখন তোমালোকে ভাল লাগিল তেন্তে লাইক আৰু কমেন্ট কৰি দিবা আৰু চেনেলখনত তোমালোকে প্ৰথমবাৰ আহিছে তেন্তে চেনেলখন সাবস্ক্ৰাইব কৰি দিবা যাতে এনে ধৰণৰ বিভিন্ন অনলাইন প্ৰসেছ জৰিয়তে তোমালোকে ভিডিঅ'খন চাবলৈ এতিয়া বলক ভিডিঅ'খন আৰম্ভ কৰিম এতিয়া তোমালোকে তোমালোকৰ আধাৰ ডিটেইলছখন চেঞ্জ বা কাৰেকশ্যন কৰিবলৈ তোমালোকে ফাৰ্স্ট অফ অল ইউজ কৰিব লাগিব তোমালোকৰ গুগল ৱেবছাইটত আহি তোমালোকে সাৰ্চ কৰিব লাগিব যে মাই আধাৰ সাৰ্চ কৰি তোমালোকৰ ওচৰত এনে ধৰণৰ পেজ মুকলিব ইয়াত তোমালোকৰ ওচৰত মাই আধাৰ ইউনিক আইডেন্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া বুলি এটা পেজ লিংক আহিছে তোমালোকে এই লিংকত টেপ কৰিব লাগিব তাৰ পাছত তোমালোকৰ ওচৰত এনে ধৰণৰ পেজ মুকলিব তোমালোকে অকমান স্ক্ৰল ডাউন কৰি ইয়াত তোমালোকৰ ডাউনলোড আধাৰ অৰ্ডাৰ আধাৰ পিভিসি কাৰ্ড তোমালোকে ইয়াত বিভিন্ন ধৰণৰ অপচন দিয়া আছে তোমালোকে চাব পাৰে তোমালোকে ফাৰ্স্ট অফ অল তোমালোকৰ ডিটেইলছখন চেঞ্জ বা কাৰেকশ্যন কৰিবলৈ তোমালোকে লগইন অপচনত টেপ কৰি সাইডত দিয়া আছে লগইন অপচন তোমালোকে লগইন অপচনত টেপ কৰি তোমালোকৰ আধাৰ নম্বৰ আৰু ইয়াত কেপচা কোড দিয়া আছে তোমালোকে কেপচা কোড এন্টাৰ কৰি তোমালোকে সেন্ড ওটিপি অপচনত টেপ কৰি তোমালোকৰ মোবাইল নম্বৰত ওটিপি যাব তোমালোকে ওটিপি খন এন্টাৰ কৰি তোমালোকে লগইন কৰি দিবা এতিয়া তোমালোকে লগইন কৰাৰ পাছত এনে ধৰণৰ পেজ মুকলিব ইয়াত তোমালোকে চাই আছো যে ডাউনলোড আধাৰ অৰ্ডাৰ আধাৰ পিভিসি কাৰ্ড ইয়াতে নাম জেন্ডাৰ ডেট অফ বাৰ্থ এণ্ড এড্ৰেছ আপডেট এনে ধৰণৰ তোমালোকৰ ওচৰত এটা ইন্টাৰফেস হৈ আছে তোমালোকে ইয়াত নেম জেন্ডাৰ ডেট অফ বাৰ্থ এণ্ড এড্ৰেছ আপডেট এই লিংকত টেপ কৰি এই লিংকত টেপ কৰাৰ পাছত এনে ধৰণৰ তোমালোকৰ ওচৰত তিনিটা অপচন দিয়া আহিব আপডেট আধাৰ অনলাইন হেল্প অফ ফেমিলি বেছ এড্ৰেছ আপডেট এনে ধৰণৰ তিনিটা লিংক মুকলিব তোমালোকে ফাৰ্স্ট আধাৰ আপডেট আধাৰ অনলাইন এই লিংকত টেপ কৰিব লাগিব তাৰপিছত তোমালোকে প্ৰচেছ টু আপডেট আধাৰ এই লিংকত টেপ কৰি এই অপচনত টেপ কৰি তোমালোকৰ ওচৰত এনে ধৰণৰ পেজ মুকলিব ইয়াত তোমালোকে সিলেক্ট কৰিব পাৰিব যে তোমালোকে কোনটো ওপৰত তোমালোকে নেমবোৰ বা তোমালোকে ডিটেইলছ কাৰেকশ্যন কৰিব লগিয়া আছে এই তোমালোকৰ এই ইয়াত দিয়া অপচনবোৰ ওপৰত তোমালোকে চুজ কৰিব লাগিব তোমালোকে নাম কাৰেকশ্যন কৰিব আছে তেন্তে নেম অপচনত টেপ কৰিব লাগিব বা তোমালোকে ডেট অফ বাৰ্থ কাৰেকশ্যন কৰিবলগীয়া আছে তেন্তে ডেট অফ বাৰ্থ অপচনত টেপ কৰিব লাগিব বা তোমালোকে জেন্ডাৰ মেল বা ফিমেল তোমালোকৰ জেন্ডাৰ চেঞ্জ কৰিব আছে তেন্তে তোমালোকে জেন্ডাৰৰ ওপৰত টেপ কৰিব লাগিব ইয়াত তোমালোকে কোনটো বিষয়ৰ ওপৰত কাৰেকশ্যন কৰিবলগীয়া আছে তোমালোকে ইয়াত ক্লিক কৰিব লাগিব বৰ্তমান মই নেম ওপৰত ক্লিক কৰি দিছো নেম আৰু তোমালোকে ইয়াত প্ৰচেছ টু আপডেট আধাৰ এই অপচনত টেপ কৰিব লাগিব তোমালোকে ইয়াত কাৰেন্ট নেম এনে ধৰণৰ তোমালোকৰ কাৰেন্ট যোনটো আধাৰ কাৰ্ডৰ কাৰেন্ট নেম আছে এই ইয়াত মুকলিব তোমালোকে অকমান স্ক্ৰল ডাউন কৰি ইয়াত ডিটেইলছ টু বি আপডেট তোমালোকে নিউ নেম দিব লাগিব ইয়াত কাৰেকশ্যন যোনটো তোমালোকৰ অৰিজিনেল নেম আছে এইটো ইয়াত টেপ কৰিব লাগিব টাইপ কৰিব লাগিব এটা তোমালোকে ইয়াত নিউ নেম দি ইয়াত তোমালোকে অকমান স্ক্ৰল ডাউন কৰি সিলেক্ট ভ্যালিড সাপোৰ্টিং ডকুমেন্ট টাইপ তোমালোকে ইয়াত প্ৰুফৰ কাৰণে এটা ডকুমেন্টছ দিব লাগিব ইয়াত তোমালোকে জিঅ'ৰ বিষয় ইয়াতে সিলেক্ট চাই ল'ব পাৰে তোমালোকে কোনটো সাৰ্টিফিকেট ইয়াত দিব খোজে তাৰপিছত অকমান স্ক্ৰল ডাউন কৰি ইয়াত ডকুমেন্টছখন আপলোড কৰিব লাগিব তাৰপিছত নেক্সট অপচনত টেপ কৰিব লাগিব এতিয়া তোমালোকে নেক্সট অপচনত টেপ কৰাৰ পাছত এনে ধৰণৰ পেজ মুকলিব ইয়াত তোমালোকে আপডেটেড ডাটা ফিল এনে ধৰণৰ পেজ মুকলিব ইয়াত তোমালোকে নিউ নেমখন দিয়া হৈছে কি নাই তোমালোকে ইয়াত চেক কৰি ল'ব পাৰে বা ডকুমেন্টছ তোমালোকে আপলোড কৰা তোমালোকে হৈছে কি নাই ইয়াত তোমালোকে চেক কৰি ল'ব পাৰে সাপোৰ্টিং ডকুমেন্টছ তোমালোকে চেক কৰিব পাৰে তোমালোকে হনাই তেন্তে এডিট কৰিব পাৰে তোমালোকে ইয়াত এডিট কৰিব অপচন পাই যাব অকমান স্ক্ৰল ডাউন কৰি তোমালোকে ইয়াত দুটা অপচন দিয়া আছে যে তোমালোকে আলো কৰিব দি আছে তোমালোকে ইয়াত টিক চিন মাৰি ইয়াত নেক্সট অপচনত টেপ কৰি
এইটো হৈছে তোমালোকৰ আধাৰ কাৰ্ড কাৰেকশ্যন কৰা লাষ্ট ষ্টেজ ইয়াত তোমালোকৰ ওচৰত ইয়াত দেখুৱাই আছে যে তোমালোকে এইটো প্ৰচেছটো কমপ্লিট কৰিবৰ কাৰণে তোমালোকক 50 ৰুপিজ এটা সৰু এমাউণ্ট পে'মেণ্ট কৰিবলৈ তোমালোকক ইয়াত কৈ আছে ইয়াত তোমালোকৰ অকণমান স্ক্ৰল ডাউন কৰি ইয়াত তোমালোকে কিছুমান ইনফৰমেশ্যন তোমালোকে আলাউ কৰিবলগীয়া আছে তোমালোকে আলাউ অপশ্যনত টেপ কৰি তোমালোকৰ মেক পে'মেণ্ট তোমালোকে ৰজৰ পে বা তোমালোকে পে ইউ বেছ অপশ্যনত তোমালোকে দুটা অপশ্যন দিয়া আছে তোমালোকে যিকোনো এটা অপশ্যনত টেপ কৰি তোমালোকৰ মেক পে'মেণ্ট অপশ্যনত টেপ কৰিব লাগিব এতিয়া তোমালোকে মেক পে'মেণ্ট অপশ্যনত টেপ কৰাৰ পাছত এনেধৰণৰ পেজ মোকলাই আহিব ইয়াত তোমালোকে চাই আছো যে তোমালোকে অকণমান ইয়াত স্ক্ৰল ডাউন কৰি ইয়াত তোমালোকে UPI ফোনপে পেটিএম গুগল পে এণ্ড মোৰ ইয়াত তোমালোকে UPI যোগেদি পে'মেণ্ট কৰিব আছে তেন্তে UPI অপশ্যনত টেপ কৰি তোমালোকে পে'মেণ্ট কৰিব পাৰে তাৰপিছত ৱালেট দিয়া আছে ইয়াতে কাৰ্ড দিয়া আছে ক্ৰেডিট ডেবিট ইয়াত নেট বেংকিঙো দিয়া আছে ইয়াত লাষ্ট অপশ্যন হোৱাটছএপ অপশ্যনো দিয়া আছে তোমালোকে ইয়াত তোমালোকৰ ওচৰত কি পে'মেণ্ট অপশ্যন আছে তোমালোকে এই অপশ্যনটো চুজ কৰি তোমালোকে পে'মেণ্ট কৰি তোমালোকে এতিয়া পে'মেণ্ট কৰাৰ পাছত তোমালোকৰ ওচৰত এনেধৰণৰ পেজ মোকলাই আহিব ইয়াত তোমালোকে ডাউনলোড একনলেজমেণ্ট তোমালোকে ডাউনলোড কৰিব একনলেজমেণ্টখন ডাউনলোড কৰিব খোজা তেন্তে ইয়াত ডাউনলোড একনলেজমেণ্ট অপশ্যনত টেপ কৰি তোমালোকে ডাউনলোড কৰি ল'ব পাৰে তাৰপিছত তোমালোকে সম্পূৰ্ণ ডিটেইলছখন হৈ যোৱাৰ পিছত ডেছবৰ্ড অপশ্যনত টেপ কৰি তোমালোকৰ স্মাৰ্ট কাৰ্ড বনাব খোজে তেন্তে অৰ্ডাৰ আধাৰ PVC অপশ্যনত টেপ কৰি তোমালোকে স্মাৰ্ট কাৰ্ডখন বনাই ল'ব পাৰে এইটোৱে আছিল আজি মোৰ আধাৰ কাৰ্ড কেনেকৈ কাৰেকশ্যন কৰিব ভিডিঅ' তোমালোকে ভিডিঅ'খন ভাল লাগিল তেন্তে লাইক কমেণ্ট কৰি দিব আৰু চেনেলখনত প্ৰথমবাৰ আহিছে তেন্তে চেনেলখনত ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ ভিডিঅ'খন তোমালোকে চাবলৈ আৰু তোমালোকৰ নেক্সট টপিক কি ওপৰত ভিডিঅ'খন লাগে তোমালোকে কমেণ্ট কৰি জনাব মই সম্পূৰ্ণভাৱে চেষ্টা কৰিম যে এই বিষয়ৰ ওপৰতে আলোচনা কৰিম এই নেক্সট ভিডিঅ'ত এটাৰ কাৰণে নমস্কাৰ